নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে টেকনিকেল আসাম DD চেনেল। তো আপোনালোকে নিশ্চয় আগতেই গম পাইছে যে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিবোৰ পৰীক্ষা হ'ব, তো এই সকলোবোৰ পৰীক্ষা ইতিমধ্যে অনলাইন মোডত পতা হৈছে। এই অনলাইন মোডত পৰীক্ষা পাতিছে গুৱাহাটী ইউনিভাৰ্চিটি। এই অনলাইন মোডত যদি আপোনালোকে পৰীক্ষা দিবলৈ যায়, কিছুমান ছাত্ৰ ছাত্ৰীয়ে বহুতো অসুবিধাত সন্মুখীন হ'ব হয়। সেই অসুবিধাসমূহ আপোনালোকে কেনেকৈ সমাধান কৰিব পাৰে আৰু ছাত্ৰ ছাত্ৰীৰ মনত উদয় হোৱা কিছুমান প্ৰশ্নৰ সমাধান আমি এই ভিডিঅ'টোৰ মাধ্যমত আমি আলোচনা কৰিম, সমাধান উলিয়াবলৈ চেষ্টা কৰিম। তো এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব, আপোনালোকৰ ওচৰত মোৰ এই অনুৰোধ। তো আপোনালোকে মোক কিছুমানে কমেণ্ট কৰি আৰু হোৱাটছআপত SMS-ৰ জৰিয়তে কৈছে যে দাদা, আমি সেই লিংকটো ক'ত পাম, কেনেকৈ কৰিম, আমাৰ লিংকটো SMS-ৰ জৰিয়তে আহিব নে আমি কলেজৰ পৰা আনিব লাগিব, মানে কেনেকৈ কৰিম। তো এই ভিডিঅ'টো আপোনালোকৰ বহুত হেল্পফুল হ'ব বুলি আমি আশা ৰাখিলোঁ। তো আপোনালোকক আমি দুই ধৰণে লগ ইন কৰিব পাৰে, কেনেকৈ কৰিব পাৰে আমি দেখাম। তো আপোনালোকক প্ৰথমতে আমি ডেছক্ৰিপশ্যনত লিংক দি দিম এটা, সেইটোৰ জৰিয়তে ডাইৰেক্ট লগ ইন কৰিব পাৰিব আৰু আপোনালোকক লং প্ৰচেছত কেনেকৈ কৰিব পাৰে লগ ইন, সেইটো আপোনালোকক দেখাই দিম। তো বলক এতিয়া আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে প্ৰথমতে এটা কাম কৰিব, নিজৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। অ'পেন কৰাৰ পিছত ইয়াতে লিখিব গুৱাহাটী ইউনিভাৰ্চিটি লিখি চাৰ্চ কৰি দিব। তো চাৰ্চ কৰাৰ পিছত ইয়াতে আপোনালোকক বহুতো ধৰণৰ অপশ্যন দেখা পাইছে। তো আপোনালোকে প্ৰথমতে যিখন লিংক দেখা পাব www.guwahati.university, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এটা নতুনকৈ এটা পেজ খুলি আহিব। আপোনালোকে দেখা পাইছে অপেন টেক্সবুক এক্সামিনেশ্যন, ইয়াৰ তলৰ ফালে দেখা পাইছে লাৰ্ণ মোৰ, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আকৌ এটা পেজ খুলি আহিব। তো আপোনালোকে ইয়াতে দেখা পাইছে নতুন আৰু এখন পেজ খুলি আহিছে। ইয়াতে আপোনালোকে দেখা পাইছে টু OTP এক্সাম পৰ্টেল, ইয়াতে লগ ইন বুলি এখন অপশ্যন দেখা পাব। তো আপোনালোকে চিম্পলি লগ ইন অপশ্যনত ক্লিক কৰিব। তো লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত আৰু এটা পেজ খুলি আহিব। আপোনালোকে তলৰ ফালে একেবাৰে আহি যাব। তলৰ ফালে অহাৰ পিছত ইয়াতে দেখা পাইছে অনলাইন OTP এক্সামিনেশ্যন, আপোনালোকে চিম্পলি ইয়াতে টাচ কৰি দিব। ইয়াতে টাচ কৰাৰ পিছত আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ লিংকটো অ'পেন হৈ গৈছে। আপোনালোকে ইয়াতে চাব পাৰে, ইয়াতে বহুত ধৰণৰ ইনষ্ট্ৰাকশ্যন দিয়া আছে, আপোনালোকে পঢ়ি ল'ব পাৰে। ইয়াতে চাব পাৰে আপোনালোকে ইনষ্ট্ৰাকশ্যন টু ষ্টুডেণ্ট, ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই পৰীক্ষাৰ কাৰণে যি নীতি নিয়ম, এই সকলোবোৰ ইয়াতে দিয়া আছে। আপোনালোকে গোটেইখিনি পঢ়ি ল'ব। ইয়াতে কেনেকৈ আপোনালোকে লগ ইন কৰিব, কিমান পেজ লিখিব পাৰিব, আপোনালোকৰ যদি কিবা অসুবিধা হয় ইয়াতে হেল্প নাম্বাৰ দি দিছে, আপোনালোকে কল কৰিব পাৰিব। তো আপোনালোকক আমি দেখাম। ইয়াতে তলৰ ফালে দেখা পাইছে আই এগ্ৰী, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে প্ৰচিড বুলি এখন অপশ্যন দেখা পাব, আপোনালোকে প্ৰচিড অপশ্যনত ক্লিক কৰিব। প্ৰচিড অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে যে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তাৰপিছত মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মোবাইল নাম্বাৰ আৰু ডেট অফ নাম্বাৰটো ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত পৰীক্ষাৰ সময়ত ইয়াতে লগ ইন কৰিব পাৰিব। তো এতিয়া যিহেতু মোৰ পৰীক্ষা নাই, তো সেইকাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ, সেইকাৰণে আমি দুখিত। তো আপোনালোকৰ যিদিন পৰীক্ষা হ'ব সেই দিনত আপোনালোকে এনেকুৱাকৈ লিংকটো অ'পেন কৰি পৰীক্ষা দিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষ হোৱাৰ আগতে আমি আপোনালোকক আৰু এটা কথা জনাও দিওঁ, যাতে আপোনালোকে পৰীক্ষাৰ সময়ত, অনলাইন পৰীক্ষাৰ সময়ত আটাইতকৈ গুৰুত্ব দিয়ে বেছি সময়ৰ ওপৰত। আপোনালোকে নিশ্চয় গম পায়, যিয়ে পৰীক্ষা দিয়ে সিয়ে জানে যে সময় কিমান মূল্যৱান বস্তু। তো সেই সময়ৰ ওপৰত আপোনালোকে গুৰুত্ব দিব। তো আপোনালোকে সময়ৰ ওপৰত যদি গুৰুত্ব দিবলৈ যায়, তেনেহ'লে আপোনালোকক আমি যি লং প্ৰচেছ দেখাই দিলোঁ, যাতে আপোনালোকে এই লং প্ৰচেছত নাযায়, আমি আপোনালোকক যে ভিডিঅ'টো যে বনাই আছোঁ, এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি থওক, যাতে অনলাইন পৰীক্ষাৰ সময়ত আপোনালোকে আমাৰ এই ভিডিঅ'টো অ'পেন কৰি ডেছক্ৰিপশ্যনত আমি লিংকটো দি দিম। সেই লিংকটোত ক্লিক কৰি ডাইৰেক্ট আপোনালোকে মোবাইল নাম্বাৰ, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ বহাই দি আপোনালোকে ডাইৰেক্ট লগ ইন কৰিব পাৰে। যদি এনেকৈ আপোনালোকে লগ ইন কৰে, তো আপোনালোকক বহু সময় বাচি যাব। আৰু যদি আপোনালোকে সেই লং প্ৰচেছত যায়, তেনেহ'লে আপোনালোকক নিশ্চয় 10-12 মিনিটমান লাগি যাব। তো এইখিনিয়ে আছিল আমাৰ আজিৰ ভিডিঅ'টো। তো আপোনালোকে যদি এনে ভিডিঅ' ভাল লাগে, চেনেলটো যদি আৰু ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এটা লাইক কৰি দিব। তো এনেকুৱা ভিডিঅ' আমি পৰৱৰ্তী সময়ত আকৌ লৈ আহিম। থেংক ইউ।